নগাঁওৰ এগৰাকী মহিলা, যিগৰাকী মহিলা বৰ্তমান কাৰাৰুদ্ধ হৈ আছে পাকিস্তানৰ কাৰাগাৰত, আৰু সেইগৰাকী মহিলাই কিছুদিন পূৰ্বে মাটি বিক্ৰী কৰিছিলে এগৰাকী ব্যৱসায়ীক, তেখেতৰ নাম আছিলে প্ৰসেনজিৎ দত্ত। প্ৰসেনজিৎ দত্তই নহয়, আৰু তেখেতৰ যি দুগৰাকী ভাতিৰ লগত তেখেতে চুক্তি কৰিলে মাটি বিক্ৰী কৰিছিলে, তাৰপিছত তেওঁ অন্তৰ্ধান হৈ গৈছিলে। আৰু ইয়াত নাম সামৰ খাইছে এগৰাকী ৰূপহীৰ এগৰাকী ইটা ভাটা মালিকৰ নামৰ নাম সামৰ খাইছে, আৰু লগতে চেলিম খান নামৰ এজন নাম সামৰ খাইছে। কিন্তু মই মূলৰ বৰ্তমান উপস্থিত আছে যি প্ৰসেনজিৎ দত্ত যিগৰাকী মাটি বিক্ৰী কৰিছিলে, মই আপোনাৰ জানিবলৈ চেষ্টা কৰিম যে আপোনাৰ পৰা কেতিয়া মাটি তেওঁ বিক্ৰী কৰিছিলে, আৰু তেখেতে আপোনাৰ কি বুলি মাটিটো কি বুলি কৈ পেলাই মাটিটো বিক্ৰী কৰিছিলে? নহয়, মাটিটো এইবুলি বিক্ৰী কৰিছে যে তেওঁলোকে এটা ডিমুগুৰি এটা হেৰি এটা লৈছে, মাটি এটা লৈছে যে আমাৰ সেইটো মাটি পইচা দিব লাগিব, আমি এইখন মাটি বিক্ৰী কৰি পেলাই তালৈ যামগৈ। আৰু আমি তেওঁলোকে মানে কৈছে যে ধাৰ দেনা আছে এইবিলাক কি আৰু বহুত এইবিলাক হেৰি কৰিছে। তাৰপিছত আমাৰ তেওঁ যেতিয়া কৈছে যে বিক্ৰী কৰিব বুলি, ঠিক আছে, কোনো কথা নাই, যেতিয়া আমাৰ লগত বন্দোবস্ত হ'ল, কিমান টকা বিক্ৰী বন্দোবস্ত হৈছিলে? 160। তাৰপিছত আমাৰ পৰা আগতীয়াকৈ সেই 35 লাখ টকা নিলে আজিৰ পৰা 5 বছৰ আগত, সেইটো পইচাটো ইয়াৰ পৰা মানে মেনেজ কৰিলে। ইয়াৰ পৰা মেনেজ কৰাৰ পিছত আমাৰ পৰা আকৌ 60 লাখ টকা ল'লে। 60 লাখ টকা নিয়াৰ পিছত কৈছে যে আমাক মানে হেৰি কৰি দিব, ৰেজিষ্ট্ৰী মানে ৰেজিষ্ট্ৰী এইবিলাক চব কৰি দিব, বাকী পইচাটো তেতিয়া মানে পে'মেণ্ট কৰিব। কিন্তু এই 1 নৱেম্বৰ দিনা আমাৰ ৰাতিপুৱা আমাৰ পৰা পইচা পাতি আমাৰ পৰা ল'লে, 60 লাখ টকা আমাৰ পৰা ল'লে, লৈ পেলাই তেওঁ আৰু সেইদিনাৰ পৰাই নাইকিয়া হৈ গ'ল। পাছত আমি জানিব পাৰিলোঁ যে তেওঁলোকে বোলে পাকিস্তান জেলত সিহঁতে কাৰাৰুদ্ধ হৈ আছে। কেনেকুৱা কাৰাৰুদ্ধ হৈছে, আমি আমাৰ মানে থানাত এটা কেছ দিছিলে তাৰ মাকে, এনেকুৱা এনেকুৱা ঘটনা। তাৰপিছত থানাত গৈ পেলাই কথাটো গম পালোঁ যে এওঁলোকে পাকিস্তানী থানাত মানে জেলত সিহঁতে মানে কাৰাৰুদ্ধ হৈ আছে। কিন্তু ইয়াত নাম সামৰ খাইছে চেলিম খান বুলি এজন নাম সামৰ খাইছে, চেলিম খান হয় কোন আৰু তেখেতৰ লগত কিমান বছৰ সম্পৰ্ক আছিলে? চেলিম খান আজি 1.5-2 বছৰ ধৰি তেওঁৰ লগত থাকিব লগা হৈছে, মানে থাকি একেলগে বসবাস কৰিছিলে, একেলগে 6 বছৰ কৰিছিলে, একেটা ঘৰতে আছিলে, আৰু আমি তাৰ হাজবেণ্ড বুলিয়ে জানো। এতিয়া তাৰ লগত বিয়া হৈছে না নাই এইবিলাক একো নাজানো, কিন্তু এই চেলিম খান আৰু ৱাহিদা বেগম এই দুজনে মিলি পেলাই আমাৰ লগতে কথা বতৰা হৈছিলে, আৰু তেওঁলোক দুজন মিলি পেলাই আমাৰ পৰা পইচাটো লোৱাৰ পিছত সিদিনাৰ পৰাই তেওঁলোকে ইয়াৰ পৰা নাইকিয়া হৈ গ'ল। কিন্তু ৱাহিদা বেগমৰ যিগৰাকী পূৰ্বৰ স্বামী আছিলে, মৃত্যু হৈছিলে, মহচিন খান, তেখেতে আপোনালোকে কিবা কৈছিল নেকি বা কিবা লেনদেন তেনেকুৱা কৰিছিল নেকি, মই ঘৰ বিক্ৰী কৰিম বা তেনেকুৱা কিবা আপোনাক কৈছিল নেকি? মহচিন খানে আমাৰ লগত ফাৰ্ষ্ট মানে বিল্ডিংটো হ'ল 3 মহলীয়া, ফাৰ্ষ্ট ফ্ল'ৰটো আমাৰ লগত আজি 5 বছৰ আগতে আমাৰ তাত হেৰি কৰিলে, বিক্ৰী বাৰ্তা কৰিলে, আমাৰ পৰা পইচা পাতি ল'লে। এই তেতিয়া ফাৰ্ষ্ট ফ্ল'ৰটো আমাৰ তাত বেছিলে, কিন্তু এতিয়া মানে কি হৈছে, তেওঁ মৰি যোৱাৰ পাছত আজি 4 বছৰ হ'ল তেওঁ ঢুকোৱা, মৰি যোৱাৰ পিছত কৈছে মাইকীমানটো কৈছে যে আমি গোটেইটো বিল্ডিং বিক্ৰী কৰি দিম। তাৰপিছত দৰদাম কৰিছে, এইটো কৰিছে এইবিলাক কৰি পেলাই লাষ্টত 160 হেৰি হ'ল, বন্দোবস্ত হ'ল, 160 বন্দোবস্ত হ'ল। আমাৰ পৰা আগত যিটো পইচা নিছিলে পইচাটো লেছ কৰিলে, সেই লেছ কৰাৰ পিছত যিটো পাবলগীয়া আছিলে 125ৰ ভিতৰত আমাৰ পৰা 60 ল'লে, আৰু 65 তেওঁ কৈছে যে আপোনাৰ মানে ৰেজিষ্ট্ৰীৰ পাছত আমাৰ পৰা এই পইচাটো ল'ব। নহয়, কিন্তু মই আপোনাৰ পৰা এটা কথা জানিবলৈ চেষ্টা কৰিম যে যিগৰাকী ৱাহিদা বেগম, ৱাহিদা বেগম পাকিস্তান গৈ কেনেকৈ পালেগৈ, যিহেতু তেখেতৰ নগাঁৱৰ এগৰাকী বোৱাৰী হয়, তেখেতৰ পুত্ৰ আছে ইয়াত, তেখেতৰ যি স্বামী আছে, স্বামী ঘৰ নগাঁৱতে, তেখেতে গৈ পেলাই পাকিস্তানত গৈ কেনেকৈ তেখেতে আপোনাক মানে তেওঁ যিজন মানে মানুহৰ লগত আছিলে, আমি মানে জনামতে তেওঁ এজন কাবুলী ল'ৰা। কি নাম তেখেত? চেলিম খান, কাবুলী ল'ৰা। এতিয়া তেওঁ ঘৰ ক'ত, কি লেন, কি দেন, ক'ত থাকে একো নাজানো আমি, কোনো আমাৰ মানে বজাৰ কোনো নাজানে। তাক তাৰ লগত থাকে, আমি সুধিছোঁ তাৰ নামটো কি, কৈছে চেলিম খান। তাৰপিছত আমি কাবুলী বুলি জানো যে কাবুলী ল'ৰা এটা টকা ইণ্টাৰেষ্টটো দিয়ে। পাছত তেওঁৰ এইটো মানে সিহঁতে মানে বন্দোবস্ত কৰি পেলাই এইটো আমাৰ তাত বিক্ৰী কৰিলে, বিক্ৰী কৰি পেলাই আমি লাষ্টত শুনিছোঁ তেওঁক বোলে আফগানিস্তান লৈ যাব বিচাৰিছিলে চেলিম খানে ৱাহিদা বেগমক আফগানিস্তান লৈ যাব বিচাৰিছিলে। আফগানিস্তান লৈ যাব বিচাৰোঁতে সিহঁতে মানে ইয়াৰ পৰা মানে শুনিছোঁ দিল্লীলৈ গ'ল, দিল্লীৰ পৰা মানে চোৰাই পথত, মানে না ভিছা না পাছপোৰ্ট একো কৰা নাই, শুনিছোঁ দেই এইবিলাক বজাৰতে শুনিছোঁ যে চোৰাই পথত সিহঁতে মানে পাকিস্তান গৈছে, পাকিস্তানৰ পৰা সিহঁতে আফগানিস্তান যাব, যে তেতিয়া পাকিস্তান যাওঁতে তেওঁলোকক এৰেষ্ট কৰিলে। তেখেতলোকে যিখন বাহন লৈ নগাঁৱৰ পৰা গৈছে চুইফ ডিজায়াৰ, সেইখন বৰজাত উদ্ধাৰ হৈছে, সেইখন কথাটো আমি বজাৰতে গম পাইছোঁ যে তেওঁলোকে মানে চেলিম খানে এটা মানে ৰঙা কালাৰ এটা চুইফ্ট এটা চলাইছিলে, সেইটো লাষ্টত শুনিছোঁ এইটো বোলে কাৰোবাৰ পৰা ভাড়া আনিছিলে, সেই ভাড়াত আনি পেলাই তেওঁলোকে এইটো ভাড়া দি আছে চাগে, মাহে মাহে ভাড়াটো দি আছে। তাৰপিছত এই গাড়ীখন লৈ পেলাই আমাৰ লগত যেতিয়া টকা লেনদেন হৈছে, এই গাড়ীখন লগত লৈ আহিছিলে। তাৰপিছত এই গাড়ীখন লৈ পেলাই এই এয়াৰপৰ্টত গৈ পেলাই শুনিছোঁ যে এয়াৰপৰ্টত এই গাড়ীখন পেলাই থৈ সিহঁতে মানে গুচি গ'ল।
এতিয়া তারপর দিল্লিলে গল না কি কোবাত কোত গল এটা একো না জানো কিন্তু এয়ারপোর্টত গাড়িখন পাইছে বলে এই কথাটা আমিও শুনিছি কিন্তু মাকে ওয়াহিদা বেগমৰ ওয়াহিদা জি বেগম জিগৰাকী বৰ্তমান কাৰধৰ পাকিস্তানত ধৰ মাকে আজি এটা সংবাদ মেল দিছে দিল্লীত যে তেখেতক তিনজন ব্যক্তিয়ে অপহরণ কৰি লৈ গৈছে বুলি কৈছে আৰু তেখেতে বাই বাই কৈছে যে মোক মোৰ জিয়ৰিয়ে পাকিস্তান জেলৰ পৰা মোক বাই বাই মোক ফোনত কথা পাতি আছে বা এনেকৈ ধৰণৰ বহুত কথা কৈছে যে কোনোবা অপহরণ কৰিব পাৰে নেকি তেখেতক নাই তেনেকুৱা মোৰতো একো সন্দেহ নাই যদি মানে তেওঁলোকে যদি কৈছে কিবা এটা চাল এটা হ'বই নহ'লে নিশ্চয় কিবা এটা চাল আছে ইয়াৰ ভিতৰত নহ'লে তেওঁলোকে তাত গৈ পেলাই কেনেকুৱা পাব সিহঁতে অসমৰ মানুহ নগাঁৱৰ মানুহ সিহঁতে তাত গৈ পেলাই ক'ব কাৰণ আমাক আমাৰ পৰা যেতিয়া টকাটো নিছে কৈছে যে ডিমুৰগুৰিত এটা মাটি এটা লৈছোঁ এই মাটিৰ টকাটো পে'মেণ্ট কৰিব লাগিব তেনেকুৱা কৈছে আকৌ বহুদিন আগত কৈছিলে আজিৰ পৰা মানে তিনিমাহ ছমাহমান আগত তেনেকুৱা কৈছিলে গুৱাহাটীত এটা ফ্লেট এটা লৈছে এই ফ্লেটৰ পইচা দিব লাগিব তেনেকুৱা কৈছিলে এতিয়া তেওঁলোকে যেতিয়া ইয়াৰ পৰা পাকিস্তান গৈ পালে নিশ্চয় কিবা এটা ইয়াৰ ভিতৰত ৰহস্য এটা আছে আৰু ৰূপহী মানুহজনৰ কথা আহিছে ইটা ভাটা মালিকৰ নাম আহিছে অঁ ইটা ভাটা মালিকৰ যিটো নাম আহিছে এইটো আমি বজাৰত যিটো শুনিছোঁ যে ইটা ভাটা মালিক আৰু এই যে চেলিম খান সিহঁতে দুজনে মিলি পেলাই কামটো কৰিছে অঁ নিশ্চয়কৈ এটা কথা ক'ব লাগিব যে যিগৰাকী মাতৃ ৱাহিদা বেগমৰ যিগৰাকী মাতৃ মাতৃয়ে কিন্তু এটা কথা আজি সংবাদ মেল দিছিলে দিল্লীত এটা সংবাদ মেল দিছিলে তেওঁ সংবাদ মেলত সময়ত এটা কথা স্পষ্ট কৰিছিল যে নগাঁও আৰক্ষী তেওঁক কাষ চাপিছিলে নগাঁও যিগৰাকী আৰক্ষী অধীক্ষক আছে আৰক্ষী অধীক্ষক কাষ চাপিছিলে তেওঁ তেখেতলৈ মাতৃগৰাকীলৈ এটা ফোন কল আহিছিলে পাকিস্তানৰ পৰা তেখেতৰ ফোন কলটো ধৰা নাছিলে ভয়ত তেওঁ ধৰা নাছিলে আৰু এই ফোন কলটো পিছৰ দিনাখন তেওঁ পেলাই আৰক্ষী অধীক্ষকক দিছিলে নম্বৰটো বা তেওঁ আৰক্ষী অধীক্ষক নীলাঞ্জলৈ তেওঁ ফোন কৰিছিলে ফোন কৰাৰ পিছতে গম পাইছিল যে এইটো পাকিস্তানৰ নাম্বাৰ হয় লগে লগে তেখেতে যি আমাৰ যিগৰাকী নগাঁৱৰ যিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক আছে আৰক্ষী অতিৰিক্ত আৰক্ষী অধীক্ষক দিছিলে আৰু তেখেতে এটা কথা স্পষ্ট এটা কথা কৈছিলে যে আপুনি সোনকালে দিল্লীলৈ যাওক আৰু ইয়াত বহি থাকি কাম নাই দিল্লীত যাওক দিল্লীত গৈ পেলাই আপুনি যি উচ্চতম ন্যায়ালয় আছে উচ্চতম ন্যায়ালয়ৰ কাষ চাপক তেখেতে আপোনাক সহায় কৰিব কিন্তু উচ্চতম ন্যায়ালয় কিন্তু পাকিস্তানৰ যিগৰাকী ক্ষমা কৰিব ভাৰতৰ যিগৰাকী বৈদেশিক মন্ত্ৰালয় আছে মন্ত্ৰালয়ত তেওঁলোকে যোগাযোগ কৰিছিলে বা পাকিস্তানৰ যি এম্বেচি আছে তেখেতলোকৰ লগতো যোগাযোগ কৰিছে যোগাযোগত তেখেতক কোনো ধৰণৰ সফল কোনো সুদুত্তৰ পোৱা নাছিলে তাৰ ফলত কিন্তু তেওঁলোকে বৰ্তমান যি মাতৃগৰাকীয়ে ন দিল্লী যি উচ্চ ন্যায়ালয় আছে উচ্চ ন্যায়ালয়ত দ্বাৰস্থ হৈছে বৰ্তমান অহা কাইলৈ তেওঁলোকে শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয় গতিকে এটা কথা ক'ব লাগিব যে নগাঁৱৰ এগৰাকী মহিলাই কিদৰে গৈ পাকিস্তান পালেগৈ বা চেলিম খান কোন হয় বা চেলিম খানৰ লগত সম্পৰ্ক কি কোনেও গম নাপায় নগাঁৱত কোনেও গম নাপায় ডেৰ দুবছৰ ধৰি তেওঁলোকৰ লগত বসবাস কৰি আছিলে গতিকে এই বিষয়টোৰ ভিতৰত অহাকালিলৈ উচ্চতম ন্যায়ালয়ে কি জাননী শুনায় সেইটো হ'ব গুৰুত্বপূৰ্ণ।